হেল্ল' গাইছ, তোমালোকেতো লুডু খেলিছা ন? লুডু খেলটো নিশ্চয় ভালেই লাগে, ময়ো খেলোঁ, খুব ভাল লাগে। খেলিবা, যদি খেলা নাই ভাল লাগে, খেলি চাবাচোন, বহুত ভাল লাগে লুডু খেলি। এদিন কি হ'ল, আমাৰ ওচৰ 90 জনৰ লগত লুডু খেলি আছিলোঁ, মই আৰু 2 জন, আৰু 90 জন খেলি আছিলোঁ লুডু। ধুনীয়া খেলি আছোঁ, তাৰপিছত মইতো বহুত কাটিছোঁ, সকলোকে কাটিছোঁ মই। তাৰপিছত মানে ওচৰৰ 90জনী খেলি আছে, মোৰ কাষতে আছে, তেখেত কিবা বেলেগ টাইপ হৈ গৈছে, মানে তেখেতক কাটি থকা দেখি খঙো উঠিছে, বেয়াও লাগি আছে চাগে, মনটো কিবা লাগি গৈছে তেখেতক, মানে কিবা তেৰা তেৰাকৈ চাই আছে। তেখেতে ঘপকৈ কৈ দিছে, ঐ ল'ৰা, চাবি কিন্তু, তোক চান্স পালেই তোক গুটি কাটি দিম। মইতো আচৰিত, একদম এনেকৈ লাৰি চাইছোঁ, মই আৰে কি কথা কয়, তোৰ পুৰা ভয় খাই গৈছোঁ, আৰে চান্স পালে মোক কিয় গুটি কাটিব, মই কি কৰিলোঁ, খেল চেল এই থমত তাৰপৰা ফুট গুচি গৈছোঁ। বা আচৰিত কথা কয়।